নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ যিবিলাক এক্সাম হ'ব ছেকশ্যন এছিষ্টেণ্ট আৰু জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে, সেইবিলাকৰ কিছুমান লজিকেল ৰিজনিং আৰু জেনেৰেল এপ্টিটিউড কিছুমান আহিব তাতে। তাৰে আজি প্ৰথম পাৰ্টটো আমি আপোনালোকলৈ আগবঢ়াইছোঁ। যদি আপোনালোকৰ সহায় সহযোগিতা পাওঁ তেতিয়াহ'লে পৰৱৰ্তী পৰ্যায়ত আৰু ভিডিঅ' আপোনালোকলৈ আগবঢ়াম। এতিয়া আহকচোন আজিৰ এই প্ৰশ্নকেইটালৈ আগবাঢ়োঁ। প্ৰথম ইয়াতে দিয়া আছে যে তলত দিয়া সংখ্যাৰ শ্ৰেণীবোৰৰ খালী হৈ থকা সংখ্যাটো নিৰ্ণয় কৰিব লাগে। ইয়াত চাৰিটাকৈ অপশ্যন দিয়া আছে, গতিকে শুদ্ধ অপশ্যনটো আমি বাছিব লাগিব। ইয়াত আজি আমি যিকেইটা আপোনালোকলৈ আগবঢ়াইছোঁ এইকেইটা গোটেইকেইটা সংখ্যাৰ ছিৰিজ হয়, গতিকে নাম্বাৰ ছিৰিজৰ ওপৰত এইকেইটা এপ্টিটিউড আছে। গতিকে আপোনালোকে অলপ বুদ্ধি খটালে ইয়াত উত্তৰটো সহজে উলিয়াব পাৰিব। যথেষ্ট সহজ সহজকেইটা আজি লোৱা হৈছে, আমি পৰৱৰ্তী পৰ্যায়ত ইয়াতকৈ অলপ কঠিনলৈ লাহে ধীৰে গৈ থাকিম। এতিয়া ইয়াত প্ৰথম প্ৰশ্নটো আছে, 1 নম্বৰত আছে, চাওক 7 আছে, 14, 21, 28, তাৰ পিছৰ সংখ্যাটো কি হ'ব আমি উলিয়াব লাগে। ইয়াতে অপশ্যনবিলাকত কি কি দিয়া আছে, এত দিয়া আছে 42, বিত দিয়া আছে 35, চিত দিয়া আছে 31, ডিত দিয়া আছে 29। ইয়াত ছিৰিজটো মন কৰক যে 7 দুগুণ 14 হৈছে, তাৰপিছত 3 7 গুণ 21 হৈছে, 4 7 গুণ 28 হৈছে, গতিকে 5 7 গুণ কি হ'ব 35। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 35। নেক্সটটো চাওক, কুৱেশ্যন নম্বৰ 2 দিছে 99 হ'ল, 88 হ'ল, 77, 66। ইয়াৰ পিছৰটো আৰু গম পাইছে, ইয়াৰ পিছৰটো হ'ব 55। তাৰমানে ইয়াত কি হৈছে, চবৰ পৰা 11 মাইনাছ হৈ হৈ আহি আছে, গতিকে 66ৰ পৰা 11 মাইনাছ হ'লে কি থাকিব 55। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 55। তাৰপিছৰটো মন কৰিব, কুৱেশ্যন নম্বৰ 3 দিছে 1, 2, 4, 8। ইয়াত কি হৈছে, দুগুণ হৈ হৈ গৈ আছে, অৰ্থাৎ 1 দুগুণ 2 হৈছে, 2 দুগুণ 4, 4 দুগুণ 8, 8 দুগুণ 16, 2 16 32, 2 32 কিমান 64। গতিকে ইয়াৰ উত্তৰটো হ'ব 64। নেক্সট কুৱেশ্যনটোলৈ যাওঁ, ভালদৰে মন কৰিব এইটো কুৱেশ্যন। ইয়াত কি কি অপশ্যন দিছে চাই লওক, 3, 9, 11, 33, 35, তাৰপিছত কি হ'ব, এইটোত কেনেকুৱা ট্ৰিক্স ব্যৱহাৰ হৈছে চাব। 3ৰ লগত আমি যদি 3 পূৰণ কৰি দিওঁ 9 পাম, আকৌ সেই 9ৰ লগত 2 যোগ কৰিছে, 9 দুগুণ 9, 2 কিমান হৈছে 11। নেক্সট আকৌ 3 পূৰণ, 11ৰ লগত 3 পূৰণ হৈছে, 3 11 কিমান হৈছে 33। তাৰ পিছৰ সংখ্যাটো পালে 35, কেনেকৈ পালে, এই 33ৰ লগত আকৌ 2 এটা যোগ কৰি দিলে। গতিকে এতিয়া আমি কি কৰিব লাগে, ইয়াত কেনেকৈ কৰিছে, প্ৰথমতে পূৰণ কৰিছে 3, তাৰপিছৰ পৰা 2 যোগ কৰিছে, গতিকে এতিয়া আমি 3 পূৰণ কৰিলোঁ, পূৰণ কৰাৰ পিছত আকৌ 2 যোগ কৰিলোঁ, 2 যোগ কৰা পিছৰ কামটো আমাৰ কি হ'ব, এতিয়া 3 পূৰণ কৰিব লাগিব। গতিকে 35ৰ লগত 3 যদি পূৰণ কৰোঁ তেতিয়াহ'লে 105 হ'ব। গতিকে অপশ্যনত আছে নাই আমি চাম, অপশ্যনত আপোনালোকে চাওক, 135 আছে, 107, 105, আৰু এটা অপশ্যন আছে অৱশ্যে 37 আছে, কিন্তু 37টো ইয়াত নহ'ব, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 105। নেক্সট কুৱেশ্যনটো চাওক, কুৱেশ্যন নম্বৰ 5, 8, 17, 35, 20, 71, তাৰ পিছৰ সংখ্যাটো কি হ'ব, এইটো চাবৰ কাৰণে কি কৰিব লাগিব, ভালকৈ মন কৰিব। ইয়াতো ইয়াত ভালকৈ মই দেখাই দিছোঁ, চাই ল'ব, 8 আছে, গতিকে 8ক কি কৰিলোঁ আমি দুগুণ কৰিলোঁ, 8 দুগুণ 16 হ'ল, তাৰ লগত 1 এটা যোগ কৰি দিলোঁ, 17 হ'ল, 17ক আকৌ দুগুণ কৰিলোঁ, 2 17 34, 34ৰ লগত 1 এটা যোগ কৰিলোঁ 35 পালোঁ, 35ক দুগুণ কৰি 1 যোগ কৰি দিলোঁ, দুগুণ কৰি দিয়াৰ লগে লগে কিমান হ'ব, 35ক দুগুণ কৰিলে হ'ব 70, 70 লগত 1 যোগ কৰিলে কিমান হ'ব 71। এইবাৰ আমাৰ কামটো কি হ'ব, আমি 71ক দুগুণ কৰি তাৰ লগত 1 এটা যোগ কৰিব লাগে, গতিকে আমি 71ক যদি দুগুণ কৰোঁ তেতিয়াহ'লে কিমান হ'ব 142, 142ৰ লগত যদি 1 এটা যোগ কৰোঁ তেতিয়া আমাৰ ডেফিনেটলি আনচাৰটো আহিব 143। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি 143। নেক্সট কুৱেশ্যনটো চাওক, কুৱেশ্যন নম্বৰ 6 কি দিয়া আছে, 155, 266, 377, ইয়াত অপশ্যনবিলাক চাওক, 488 দিয়া আছে, 388, 299, আৰু এটা অপশ্যন আছে, আৰু ইটো অপশ্যনত দিয়া আছে 555, টেবুল 5 দিয়া আছে, কোনটো শুদ্ধ হ'ব আপোনালোকে নিশ্চয় গম পাইছেই। ইয়াত কি কৰিছে, ইয়াত প্ৰত্যেকটোৰ লগতে 111 এটা যোগ হৈ আছে, গতিকে আপোনালোকে নিজেও যদি কৰি চাই গম পাব যে 377ৰ লগত 111 যোগ কৰি দিলে কিমান হ'ব, 7 1 8, 7 1 8, 3 1 4, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 488। নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ, কুৱেশ্যন নম্বৰ 7, 7টোত চাওক, প্ৰথমতে 400 দিছে, তাৰপিছত দিছে 361, 324, 289, তাৰ পিছৰটো কি হ'ব, গতিকে ইয়াত এইটো ছিৰিজ এনেকৈ আছে যে 400 মানে কি
আমি যদি 20ক স্কোয়াৰ কৰোঁ তেতিয়া কি হয় 400 হয়, 20 × 20 400 হয়। ঠিক সেইদৰে যদি 19ক স্কোয়াৰ কৰোঁ 361 হ'ব, 18ক স্কোয়াৰ কৰিলে 324 হ'ব, 17ক স্কোয়াৰ কৰিলে হ'ব 289, 17ক স্কোয়াৰ কৰিলে 289 হ'ল। ইয়াৰ পিছৰ সংখ্যাটো কি, 17ৰ পিছৰ সংখ্যা কি, 17ৰ পিছৰ সংখ্যাটো আমি যদি এতিয়া পাই যাওঁগৈ 16 হ'ব, তাৰমানে আমি ওলোটাকৈ গৈ আছোঁ 17ৰ আগত পাই অহা সংখ্যাটো, তাৰমানে গতিকে 16 হ'ল। 16ক আমি যদি স্কোয়াৰ কৰোঁ 16 × 16 কৰিলে হ'ব 256, সেইকাৰণে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 256। নেক্সট কুৱেশ্যনটোলৈ যাওঁ, ইয়াত কি আছে 125, 216, 343, 512। ইয়াৰ বুদ্ধিটো কি, ইয়াত 125 তাৰমানে 5ক কিউব কৰা হৈছে, কিউব মানে আপোনালোকে নিশ্চয় গম পাইছে 5ক 3বাৰ পূৰণ কৰাকে কিউব কৰা বুলি কোৱা হয়, এইটোক 3বাৰ পূৰণ কৰিলে কিমান পালোঁ 125। ঠিক সেইদৰে আপোনালোকে কৰি চাব পাৰে, 6ক যদি 3বাৰ পূৰণ কৰোঁ তেতিয়াহ'লে আমি কি পাম 216, 7ক 3বাৰ পূৰণ কৰিলে পাম 342, 343, আৰু 512ক, 512টো কি পাম 8, গতিকে 8ক 3বাৰ যদি কণ্টিনিউ পূৰণ কৰোঁ 8 × 8 × 8 কৰোঁ তেতিয়া 512 পাম। গতিকে আমি এতিয়া কি কৰিব লাগিব, 8ৰ পিছত আমি কি পাম 9, 9ক তেনেকৈ পূৰণ কৰিলে আমি পাম 729, গতিকে ইয়াৰ পিছৰ অপশ্যনটো হ'ব, শুদ্ধ উত্তৰটো হ'ব 729। তাৰ পিছৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ, 4 আছে, 7 আছে, 13 আছে, 25 আছে, ইয়াত কি কৰা হৈছে, ইয়াত 4ক প্ৰথমতে দুগুণ কৰা হ'ল, 4 × 2 কৰাৰ লগে লগে কিমান হ'ব 8 হ'ব, 8ৰ পৰা 1 মাইনাছ কৰি দিলোঁ 7 পালোঁ, 7ক দুগুণ কৰিলোঁ 14, 14ৰ পৰা 1 মাইনাছ কৰিলোঁ 13 পালোঁ, 13ক দুগুণ কৰিলে কিমান পায় 26, 26ৰ পৰা 1 গুচি গ'ল, কিমান থাকিল 25। এতিয়া আমি কি কৰিব লাগিব, 25ক দুগুণ কৰিব লাগিব, তাৰপৰা 1 মাইনাছ কৰি দিম, 25ক যদি দুগুণ কৰোঁ তেতিয়া কি হ'ব 50 হ'ব, 50ৰ পৰা 1 গ'লে কিমান থাকিব 49, গতিকে শুদ্ধ উত্তৰ 49। এই আজিৰ আমি লাষ্ট কুৱেশ্যনটো লৈছোঁ, ফাৰ্ষ্ট পাৰ্টৰ আমি লাষ্ট কুৱেশ্যনটো লৈছোঁ, এইটো চাব 1024, 512, 256, 128। ইয়াক কি কৰা হৈছে আপোনালোকে চাওক, 1024 ইয়াক দুইৰে যদি ডিভাইড কৰোঁ তেতিয়া 512 পাম, 512ক আকৌ দুইৰে যদি হৰণ কৰোঁ তেতিয়াহ'লে 256 পাম, 256ক আকৌ দুইৰে হৰণ কৰিলে কিমান পাম 128 পাম, মানে কমি কমি আহিছে, দুইৰে হৰণ কৰি গৈ আহি থকা হৈছে, গতিকে ইয়াত যদি এতিয়া 128 পালোঁ, 128ক আমি যদি দুইৰে হৰণ কৰি দিওঁ তেতিয়াহ'লে আমি পাম 64, গতিকে পিছৰ সংখ্যাটো হ'ব 64। গতিকে আপোনালোকে এই ছিৰিজটো কেনেকুৱা পালে, এই পাৰ্ট 1টো কেনেকুৱা পালে জনাব, আৰু যদি আপোনালোকৰ সহায় সহযোগিতা লাগে তেনেহ'লে আমি পৰৱৰ্তী পৰ্যায়ত আৰু ভিডিঅ' আগবঢ়াম। ধন্যবাদ।